ইতিমধ্যে আপোনালোকৰ হাতত ডাঙৰ খবৰ লৈ আহিছোঁ। হিমাচল প্ৰদেশৰ ঘটনা চাওক। হিমাচল প্ৰদেশত বাইকসকল ইমান ফ্লাড দিছে চাওক। গাড়ীটো একেবাৰে বহলাই লৈ গ'ল, একেবাৰে নদীৰ পাৰত গৈ গাড়ীটো ধ্বংসলীলা হৈ গ'ল। আপোনালোকে চালে গম পাব। এইটো হিমাচল প্ৰদেশৰ ঘটনাটো চাওক। আপোনালোকে প্ৰাৰ্থনা কৰক ওপৰৰ ওপৰত এইটো গজবৰ পৰা বাচিবৰ কাৰণে। বাইকসকল ডাঙৰ খবৰ, ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব। জম্মু কাশ্মীৰ আৰু হিমাচল প্ৰদেশত লেণ্ডশ্লাইডিং আৰু ফ্লাড হৈ আছে, ডাঙৰ ডাঙৰ ঘটনা হৈ আছে। দাদাসকল আপোনালোকে অসমত হ'ব পাৰে, অসমত হাই এলাৰ্ট জাৰি কৰা হৈছে। অসমত 10 তাৰিখৰ পৰা 17 তাৰিখ পৰ্যন্ত আপোনাৰ হাই এলাৰ্ট জাৰি কৰা হৈছে। অসমতো হ'ব পাৰে হেভি ৰেইনফুল। গতিকে আপোনালোকৰ অসমৰ বতৰ কেন্দ্ৰ জাৰি কৰিছে আপোনালোকে হাই এলাৰ্ট থাকিবৰ কাৰণে। অসমৰ মিনিমাম 15 ডিষ্ট্ৰিক্টত আপোনালোকে হাই এলাৰ্ট থাকিব। ইট ইজ ওৱান অফ দ্য ডেঞ্জাৰিয়াছ ইনচিডেণ্ট এট হিমাচল প্ৰদেশ। দ্য ভেৰি বিগ ফ্লাড ইজ এফেক্টেড at Himachal Pradesh. You are seen the landsliding and this car is flood is affected on this car, and the car is fall on the river. You can see very dangerous serious condition of the Himachal Pradesh. The flood is affected, high level flood is affected on that areas Himachal Pradesh and Srinagar. The two visual is there in my hand. You can see everyone, and please share this video. Don't forget to share. The Himachal Pradesh is affected day by day. Very high flood is affected on this Himachal Pradesh, and heavy rainfall and landsliding and flood is too much and dangerous critical condition at Himachal Pradesh. আপোনালোকে চাগে গম পাই আছে। আপোনালোকৰ কাৰণে ডাঙৰ বাতৰি লৈ আহিছোঁ। আপোনালোকে চাগে চাই আছে। এইটো হিমাচল প্ৰদেশৰ ঘটনা। আপোনালোকে দেখিলে আপোনালোকৰ চকুৰ পানী ওলাই যাব। গাড়ীটো একেবাৰে বহলাই লৈ গ'ল একেবাৰে নদীৰ পাৰত। আপোনালোকে নদীত গৈ গাড়ীখন দেখি আছে এতিয়ালৈকে চাগে। এইটো হিমাচল প্ৰদেশৰ ঘটনা। আৰু চাওক, এইটো হ'ল কাশ্মীৰৰ আপোনালোকে কাশ্মীৰতো লেণ্ডশ্লাইডিং হৈ আছে। গতিকে অসমৰ বতৰ কেন্দ্ৰই হাই এলাৰ্ট জাৰি কৰিছে। 10 তাৰিখৰ পৰা 17 তাৰিখ পৰ্যন্ত হেভি ৰেইনফুল হ'ব পাৰে অসমত, আৰু লেণ্ডশ্লাইডিঙো হ'ব পাৰে অসমত। গতিকে বজ্ৰপাত হ'ব পাৰে। অসমৰ বতৰ কেন্দ্ৰৰ হাই এলাৰ্ট জাৰি কৰা হৈছে। গতিকে আপোনালোকে সতৰ্ক থাকিব। এইয়া চাওক কাশ্মীৰৰ কেনেকুৱা ঘটনা। কাশ্মীৰৰ চাওক ফ্লাড লেণ্ডশ্লাইডিং হৈ আছে কাশ্মীৰৰ। দুখ লাগে এইটো চাই। আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব, প্ৰতিবেদনটো শ্বেয়াৰ কৰিব। আপোনালোকে পাহৰি নাযাব দাদাসকল। আপোনালোকে প্ৰতিবেদনটো শ্বেয়াৰ কৰিব, তেতিয়াহ'লে অসমৰ মানুহে গম পাব। হাই এলাৰ্টত থাকিব, মানুহ হুঁচিয়াৰ থাকিব। গতিকে আপোনালোকৰ বস্তু যিবিলাক আছে আপোনালোকে ছেফটিত ৰাখিব। অসমতো হ'ব পাৰে 10 তাৰিখৰ পৰা 17 তাৰিখ পৰ্যন্ত হেভি ৰেইনফুল হ'ব পাৰে। গতিকে বাইকসকল আপোনালোকে আল্লাহৰ ওচৰত আৰু ওপৰৱালাৰ ওচৰত প্ৰাৰ্থনা কৰক, দোৱা কৰক এইটো ফ্লাডৰ পৰা বাচিবৰ কাৰণে। গতিকে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। ইফ all the people of this India, you can see there's an Himachal Pradesh and the Kashmir, and the very high level flood is affected on that side. You are seen on that video the visual will the full clear. The Himachal Pradesh landsliding and land is sliding on the road side, and many others burning on this road construction and bridge. Every people of the India, please share on this video. Don't forget to share. You can see the visual at Kashmir. This is the Kashmir visual, too dangerous visual. You can see. আসসালামু আলাইকুম ভাইয়ানকল, দেখতে পাইরা হিমাচল প্রদেশের ঘটনা। হিমাচল প্রদেশত দেখায়নি বড় বড় ল্যান্ডস্লাইডিংর আর ফার দশিয়া ফলের ভাইয়ানকল দেখতে পাইরা আপনারা দুঃখ লাগে। গতিকে আসামও হইতে পারে। ও দেখো ল্যান্ডস্লাইডিং, উফ মাবুদ দেখায়নি কিজাত ল্যান্ডস্লাইডিং হয়েছে হিমাচল প্রদেশও। আর হিমাচল প্রদেশ দিনে রাইতে মেঘদের ঘন মেঘদের। গতিকে আপনাইতে দেখকা ভিজুয়ালটা। আর হিমাচল প্রদেশ, শ্রীনগর, জম্মু কাশ্মীর, বহুত ইন্ডিয়ার বহুত স্টেটও ল্যান্ডস্লাইডিংর আর ফ্লাড এফেক্টেড ফ্লাডে বহুত মানুষের ক্ষতিগ্রস্ত হয়েছে। গতিকে আপনার ভিডিওটা শেয়ার করবা, পাউরি মানে আপনার শেয়ার করবা। আর আসামও 10 তারিখ থেকে 17 তারিখ আসামের বতর কেন্দ্র হাই এলার্ট জারি করে করছেন তারা, যারা সাইন্টিস্ট সকল আছেন আসামের বতর কেন্দ্র।
এরা হাই এলার্ট জারি করছেন। আপনাদের ভিডিওটা প্রতিবেদনটা শেয়ার করবা, যাতে মানুষ সতর্ক থাকবা। বাইরে নকল আল্লাহর কাছে দোয়া করক্কা, উপর আল্লাহর কাছে দোয়া করক্কা এই ল্যান্ডস্লাইডিং লাগে বাঁচিবার লাগে। আর হেভি রেইনফল হইব আসামও। আর